নতুন পদ্ধতিৰে অনুষ্ঠিত হ'ব তৃতীয় চতুৰ্থ বৰ্গৰ পৰীক্ষা। পৰীক্ষাৰ বাবে বান্ধি দিয়া হৈছে বহুকেইটা নিয়ম আৰু এইবাৰ পৰীক্ষাত থাকিব নিগেটিভ মাৰ্কৰ ব্যৱস্থা। স্নাতক পৰ্যায়ৰ বাবে 175 নম্বৰৰ লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব। মেট্ৰিক পৰ্যায়ৰ পৰীক্ষাৰ বাবে 150 নম্বৰ লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব আৰু আনহাতে ড্ৰাইভাৰ লেভেলৰ বাবে 150 নম্বৰ লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব। নতুন পদ্ধতিৰে অনুষ্ঠিত হ'ব তৃতীয় চতুৰ্থ বৰ্গৰ পৰীক্ষা। পৰীক্ষাৰ বাবে বান্ধি দিয়া হ'ল বহুকেইটা নিয়ম। এইবাৰ পৰীক্ষাত থাকিব নিগেটিভ মাৰ্কৰ ব্যৱস্থা। স্নাতক পৰ্যায়ৰ বাবে 175 নম্বৰ লিখিত পৰীক্ষা। সমাজ অধ্যয়নত থাকিব 30 নম্বৰ। সাধাৰণ জ্ঞানত থাকিব 35 নম্বৰ। রিজনিং আৰু মেণ্টেল এবিলিটিৰ বাবে 20 নম্বৰ থাকিব। সাধাৰণ গণিতত থাকিব 30 নম্বৰ। জেনেৰেল ইংলিছত থাকিব 10 নম্বৰ। ইংৰাজী আৰু ৰিডিং কম্প্ৰিহেনচিঙত থাকিব 50 নম্বৰ। মেট্ৰিক পৰ্যায়ৰ পৰীক্ষাৰ বাবে 150 নম্বৰ লিখিত পৰীক্ষা আৰু ড্ৰাইভাৰ লেভেলৰ পৰীক্ষাৰ বাবে 150 নম্বৰ লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব। আৰু যিহেতুকে নতুন পদ্ধতিৰে অনুষ্ঠিত হ'ব তৃতীয় চতুৰ্থ বৰ্গৰ পৰীক্ষা আৰু পৰীক্ষাৰ বাবে বান্ধি দিয়া হৈছে বহুকেইটা নতুন নিয়ম আৰু এইবাৰ পৰীক্ষাত নিগেটিভ মাৰ্কৰ ব্যৱস্থা থাকিব। স্নাতক পৰ্যায়ৰ যি পৰীক্ষা, এই পৰীক্ষা 175 নম্বৰৰ অনুষ্ঠিত হ'ব আৰু মেট্ৰিক পৰ্যায়ৰ যি পৰীক্ষা 150 নম্বৰৰ লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব আৰু আনহাতে ড্ৰাইভাৰ লেভেলৰ পৰীক্ষাৰ বাবে 150 নম্বৰৰ পৰীক্ষা অনুষ্ঠিত হ'ব আৰু মেট্ৰিক পৰ্যায়ৰ পৰীক্ষাৰ বাবে 150 নম্বৰৰ লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব। সমাজ অধ্যয়নত থাকিব 30 নম্বৰ, সাধাৰণ জ্ঞানত থাকিব 30 নম্বৰ, লজিকেল ৰিজনিং আৰু মেণ্টেল এবিলিটিৰ বাবে থাকিব 20 নম্বৰ, জেনেৰেল ইংলিছত থাকিব 35 নম্বৰ আৰু সাধাৰণ গণিতত থাকিব 35 নম্বৰ। 3 ঘণ্টাৰ বাবে অনুষ্ঠিত হ'ব এই পৰীক্ষা আৰু আনহাতে যিহেতুকে ড্ৰাইভাৰ লেভেলৰ পৰীক্ষা 150 নম্বৰৰ লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব। সমাজ অধ্যয়নত থাকিব 20 নম্বৰ, সাধাৰণ জ্ঞানত থাকিব 30 নম্বৰ, লজিকেল ৰিজনিং আৰু মেণ্টেল এবিলিটিৰ বাবে থাকিব 20 নম্বৰ, জেনেৰেল ইংলিছত থাকিব 30 নম্বৰ, সাধাৰণ গণিততো 30 নম্বৰ থাকিব আৰু পথ পৰিবহণৰ বাবে 20 নম্বৰ থাকিব আৰু প্ৰশ্নসমূহ সম্পূৰ্ণ মাল্টিপল চইচৰ হ'ব। আৰু যিহেতুকে নতুন পদ্ধতিৰে অনুষ্ঠিত হ'ব তৃতীয় চতুৰ্থ বৰ্গৰ আৰু কিমান নম্বৰৰ প্ৰতিটো বিষয়ত কিমান নম্বৰ থাকিব বা কিমান নম্বৰ পৰীক্ষা অনুষ্ঠিত হ'ব সেই সম্পৰ্কে আচলতে যিহেতুকে স্নাতক পৰ্যায়ৰ 175 নম্বৰ লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব আৰু 175 নম্বৰৰ ভিতৰত সমাজ অধ্যয়নত 30 নম্বৰ থাকিব, 35 নম্বৰ থাকিব সাধাৰণ জ্ঞানত, ৰিজনিং আৰু মেণ্টেল এবিলিটি থাকিব 20 নম্বৰ, সাধাৰণ গণিতত 30 নম্বৰ, জেনেৰেল ইংলিছত 20 নম্বৰ, ইংৰাজী আৰু ৰিডিং কম্প্ৰিহেনচিঙত 20 নম্বৰ থাকিব আৰু যিহেতুকে মেট্ৰিক পৰ্যায়ত থাকিব 150 নম্বৰ লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব। তাত থাকিব সমাজ অধ্যয়নত 30 নম্বৰ, সাধাৰণ জ্ঞানত 30 নম্বৰ, লজিকেল ৰিজনিং আৰু মেণ্টেল এবিলিটিত 20 নম্বৰ, জেনেৰেল ইংলিছ আৰু সাধাৰণ গণিতত 35 নম্বৰকৈ থাকিব আৰু 3 ঘণ্টাৰ বাবে যিহেতুকে অনুষ্ঠিত হ'ব পৰীক্ষাসমূহ আৰু ড্ৰাইভাৰ লেভেলৰ যি 150 নম্বৰ লিখিত পৰীক্ষা তাৰ ভিতৰত সমাজ অধ্যয়ন বিষয়টোত থাকিব 20 নম্বৰ, সাধাৰণ জ্ঞান বিষয়টোত থাকিব 30 নম্বৰ, লজিকেল ৰিজনিং আৰু মেণ্টেল এবিলিটিৰ বাবে 20 নম্বৰ থাকিব আৰু আনহাতে জেনেৰেল ইংলিছত থাকিব 30 নম্বৰ, সাধাৰণ গণিতত 30 নম্বৰ আৰু পথ পৰিবহণৰ বাবে 20 নম্বৰকৈ থাকিব আৰু প্ৰশ্নসমূহ সম্পূৰ্ণ মাল্টিপল চইচৰ হ'ব। পুনৰবাৰ জনাইছোঁ যিহেতুকে তৃতীয় চতুৰ্থ বৰ্গৰ পৰীক্ষা নিচেই কাষ চাপিছে আৰু এই পৰীক্ষা নতুন পদ্ধতিৰে অনুষ্ঠিত হ'ব, বহুকেইটা নিয়ম বান্ধি দিয়া হৈছে এই পৰীক্ষাৰ বাবে আৰু নিগেটিভ মাৰ্কছৰ ব্যৱস্থা আছে এই পৰীক্ষাত। স্নাতক পৰ্যায়ৰ বাবে 175 নম্বৰৰ লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব, মেট্ৰিক পৰ্যায়ৰ পৰীক্ষাৰ বাবে 150 নম্বৰৰ লিখিত পৰীক্ষা আৰু আনহাতে ড্ৰাইভাৰ লেভেলৰ পৰীক্ষাৰ বাবে 150 নম্বৰীয়া লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব।